ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করি আপনাদের সকলে ভালে আছে। আজি হয়েছে মোর মামার জোরোণ ডে, আর এটা অকমান পিছতে কইনা ঘরত যাম জোরোণ দিবলে, আর আমি একদম সাজি গাছি রেডি। আমি মানে মূল লগত পূজাও আছে, তাইকো দেখাই আছো অকমান পিছত, আর ময়ও পুরা রেডি। আর বাকি ফুল লুকটো অকমান পিছত দেখাই গৈ আছো। সো আপনাদের ভিডিওটো লাস্টলে চাই থাকো, বহুত ধুনিয়া হবলে গৈ আছে। আর ভিডিওটো যদি চাই ভালো পায় দেন লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব। এয়া দৰা ঘৰত আহি পেলাই চাহ খাবলৈ লৈছোঁ। চাহ মানে পূজাই চাহ খাব, মই নাস্তাখিনি খাম আৰু ষ্টাৰ্ট। হাই ভাস্বতী, প্ৰিপাৰেশ্যন গৈ গ'ল। চ' কইনা ঘৰত জোৰোণ দিয়াৰ আগতে দৰা ঘৰতো বহুতখিনি কিবাকিবি নিয়ম থাকে, চ' সেইখিনিয়ে কৰি গৈ আছোঁ যিহেতু মই ভাগিন হয় আৰু মামাৰ বিয়া যিহেতু, চ' ময়ে মেইন আৰু, সেইকাৰণে কৰি গৈ আছোঁ, আপোনালোককো দেখুৱাই গৈ আছোঁ। চ' আপোনালোকে চাই থাকিব। আৰু এয়া মোক ফাৰ্ষ্ট সেৱা কৰি ল'লে মামাই, মোক মানে ভাগিনক সেৱা কৰিব লাগে যিহেতু আমাৰ ইফালে। আৰু বাকী তাৰপিছতে আইতাও আহিছে, আইতাকো সেৱা কৰিব ল'লে মানে মামা আইতা। চ' যিমানখিনি ডাঙৰ মানুহ আছে তেওঁলোকক মামাই এতিয়া সেৱা কৰিব, তাৰপিছত আমি এতিয়া ৰেডি হ'ম আৰু জোৰোণ দিবলৈ যাম। তাৰপিছতে মোৰ দেউতাকো সেৱা কৰিলে মামাই, যিহেতু ভিনদেউ হয়। এনেইটো তৰলিটোতে আজি মেইন বস্তু আছে আৰু কইনাৰ। চ' এই আহি পালোঁ কইনা ঘৰত, এতিয়া নিয়মবোৰ ষ্টাৰ্ট হ'ব আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই গৈ আছোঁ। চ' আপোনালোকে লাষ্টলৈ ভিডিঅ'টো চাই থাকিব। বহুত কষ্ট কৰিছ আজি, থেংক ইউ দেই। আৰু ইয়াৰ দৰা আহি গ'ল মানে মামা, কইনাক সেন্দুৰ দিব, তাৰপিছত ৰিং পিন্ধাব, ৰিং এক্সচেঞ্জ হ'ব।
কাম করতে যাও রবা নীতি বেহনাকে খুল বহুত গরম গাড়ি অকান ফেনের ওসর বহিছো আৰু